नमस्कार বন্ধুসকল আপোনালোক সকলোকে আগতে স্বাগতম জনাই আজিৰ এই নতুন ভিডিওটো আৰম্ভ কৰিব লৈছো অসম চৰকাৰৰ কেবিনেট বৈঠকত অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে প্ৰতি মাহৰ 10 তাৰিখত বেংক একাউণ্টত সোমাব টকা কোনবিলাক আঁচনিৰ হিতাধিকাৰীয়ে লাভ কৰিব এই টকা কোনে ইয়াৰ বাবে যোগ্য হয় আপোনালোকে কেনেকৈ আবেদন কৰিব কি সিদ্ধান্ত লোৱা হৈছে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণ ডিটেইলছ জনাম গতিকে আপোনালোকে সম্পূৰ্ণ আঁচনিখনৰ বিষয়ে জানিবলৈ বাকী সিদ্ধান্ত লোৱা হৈছে সেই বিষয়ে জানিবলৈ ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈকে চাই থাকিব তেওঁলোকে চাই থকা বন্ধু বান্ধৱীসকলে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লগতে কাষতে হওক বেল ন'টিফিকেশ্যনটো অন কৰি ল'ব যাতে প্ৰতিদিনে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সকলোৰে আগত লাভ কৰিব পাৰে তেনেহ'লে আহক প্ৰেৰণা কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল যোৱাকালি আছিল বুধবাৰ অৰ্থাৎ বুধবাৰে প্ৰতি বুধবাৰে ৰাতিপুৱা 11 বজাত অনুষ্ঠিত হয় অসম চৰকাৰৰ কেবিনেট মিটিং আৰু সেই কেবিনেট বৈঠকত অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা ইতিমধ্যে আপোনালোক অৱগত সেই বিষয়ে যোৱা কেবিনেট বৈঠকত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে এই কেবিনেটৰ বৈঠকৰ সিদ্ধান্ত অনুসৰি মাহৰ 10 তাৰিখে 13 লাখ লোকক প্ৰদান কৰা হ'ব টকা তো ফ্ৰেণ্ডছসকল এই টকাখিনি কোনকেইটা আঁচনিভাৱে প্ৰদান কৰা হ'ব আপোনালোকক আপোনালোকক জনাবলৈ ওলাইছোঁ আপোনালোকে চাব পাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত বুধবাৰে জনতা ভৱনত অনুষ্ঠিত অসম মন্ত্ৰীসভাৰ কেবিনেট বৈঠকে প্ৰশংসনীয় সংস্কাৰৰ ক্ষেত্ৰত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে তাৰপিছত চাব পাৰে ইপিনে কেবিনেট বৈঠকৰ পাছতে কেবিনেটৰ মুখপাত্ৰ মন্ত্ৰী পীযুষ হাজৰিকাই এখন সংবাদ মেলযোগে সিদ্ধান্তসমূহ সদৰি কৰি কয় যে কুকল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি ইন্দিৰা মিন্দি সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগ যোজনাৰ বাবে বিত্তীয় অনুমোদন বিচাৰি বিত্ত বিভাগলৈ এতিয়াৰ পৰা কোনো ফাইল প্ৰেৰণ কৰাৰ প্ৰয়োজন নাথাকিব সংশ্লিষ্ট বিভাগৰ জ্যেষ্ঠতম সচিবগৰাকীয়ে নিজাববীয়াকৈ এইজন হিতাধিকাৰীক মোকলাই দিব পাৰিব এই আঁচনি তিনিখনৰ হিতাধিকাৰী এতিয়াৰ পৰা প্ৰতিমাহৰ 10 তাৰিখে বেংক একাউণ্ট যোগে প্ৰাপ্য ধন লাভ কৰিব পূৰ্বতে বিভাগে বিত্ত বিভাগলৈ ফাইল প্ৰেৰণ কৰিবলগীয়া হৈছিল ইয়াৰ ফলত প্ৰক্ৰিয়াটো দীঘলীয়া হৈ গৈছিল প্ৰক্ৰিয়াটো সংক্ষিপ্ত কৰাৰ বাবে আজিৰ কেবিনেটে এই সংস্কাৰৰ ব্যৱস্থা কৰে এতিয়াৰ পৰা প্ৰতিমাহৰ 10 তাৰিখে কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনিত 13 লাখ হিতাধিকাৰীয়ে মাহে 250 টকা ইন্দিৰা মিৰি বিধৱা পেঞ্চনৰ আঁচনিত 1.70 লাখ হিতাধিকাৰীয়ে মাহে 300 টকা আৰু দীনদয়াল বিদ্যাংগ যোজনাত 1,60,000 হিতাধিকাৰীয়ে মাহে 1,000 টকা লাভ কৰিব পূৰ্বতে এই আঁচনিৰ হিতাধিকাৰীয়ে ধন লাভ কৰাৰ নিৰ্দিষ্ট তাৰিখ নাছিল কেতিয়াবা 2-3 মাহৰ মূৰতহে হিতাধিকাৰীয়ে সেই ধন লাভ কৰিছিল এতিয়া সমগ্ৰ প্ৰক্ৰিয়াটো সংক্ষিপ্ত কৰাৰ ফলস্বৰূপে প্ৰতি মাহে 10 তাৰিখৰ ভিতৰত নিজ নিজ একাউণ্টত সেই ধন লাভ কৰিব একেদৰে এই কেবিনেটে বড়োলেণ্ড কল্যাণ বিভাগ নামেৰে সুকীয়া বিভাগ সৃষ্টি কৰাত অনুমোদন জনায় ইয়াৰ উপৰি আন কেইটামান ভালেমান সিদ্ধান্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে প্ৰতিখন জিলাৰে 1জন অভিভাৱক দায়িত্ব অৰ্পণ কৰা হৈছে সকল ভিডিঅ'টো চোৱাৰ বাবে এখন ধন্যবাদ ভিডিঅ'টো আপোনালোকক সকলো বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰিব ভিডিঅ' চাই কেনেকৈ আপোনালোকে কমেণ্ট কৰি জনাব পাৰে যদি কিবা ভুল পান্তি পায় তেনেহ'লে আপোনাক চেনেলটো সদায় দিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি আমাৰ চেনেলটোৰ কাৰ্যত সহযোগ কৰিব এনেদৰে আজিলৈ আহিছোঁ আপোনালোকক কৰি আজি দিনটো ক'ব সংকল্প আপোনাৰ কালি কথা নতুন ভিডিঅ' লগ পোৱাৰ কাৰণে জয় হিন্দ জয় আই অসম।